কতনো <muchas> ম

ভগৱানক সাক্ষী কৰি দেখোন আমি দুয়ো বিয়াত বহিছিলো আৰু আজি কেইবামাহো হৈ গল আমি দুয়ো পতি পত্নী হিচাপে এইখন ঘৰত থাকি আছো এতিয়া আমাৰ সংসাৰ আগবঢ়াব নালাগিব নেকি সেইবোৰৰ সময় আছে নহয় তোমাৰ ইমান লৰা লৰি কিয় লাগিল বৰষা হব যি হল হল আৰু এটি এটা কাম কৰা ডক্টৰৰ ওচৰলৈ গৈ এবৰ্শন কৰি দিয়া কি কৈছা ৰক্তি তুমি কি কৈ আছা নিজে বুজি পাইছানে বাৰু অ ভালকৈ ভাবি চিন্তি মই কৈছো এটো বৰষা কিন্তু কিয় ৰক্তি কিয় হেয়া আমাৰ মৰমৰ সিন ভাল পোৱা সিন তুমি তুমি কেনেকৈ কব পাৰিলা এটো কথা

কিন্তু সঁচা কথা গম পোৱা হলে তুমি হয়তো মোৰ ভাল পোৱাৰ প্ৰস্তাৱ স্বীকাৰ নকৰিলা হলে আৰু মোৰ লগত বিয়াত নবহিলা হলে সেইকাৰণে মই তোমাৰ পৰা এইখিনি কথা লুকুৱাই থৈছিলো সেতিয়া মই দুখনকে সংসাৰ চলাই থাকিব লগা হৈছে আৰু এটা সন্তানৰ বুজা মই লব নোৱাৰিম বৰষা মই বিশ্বাস কৰিব পৰা নাই তুমি মোৰ লগত ইমান ডাঙৰ বিশ্বাসঘাতৰ কথা কেনেকৈ কৰিলা তোমাৰ পত্নী দুটাকৈ সন্তান থকাৰ পিছতো তুমি মোক কিয় বিয়া পাতিলা আকৌ মোৰ পৰা এইবোৰ কথা নোকোৱাই মোক মিছা কথা কৈ তুমি বিয়া পাতিলা তুমিতো কৈছিলা তোমাৰ এইখন পৃথিৱীত কোনো নাই কারণ মোর তোমাক বহুত ভাল লাগিছিল মই তোমাক হেরাব বিচাৰা নাছিল হেবু কেনে কথা ভাল পাওক টিম জি মই জীবন ধংক কৰি দিলে মই অকল হৰিয়া হলে বেলেক কথা আছিল কৰবাত কৈ মোৰ জীৱনটো শেষ কৰি দিলে হলে কিন্তু কিন্তু এতিয়া মই অকল হৰিয়া নহয় মোৰ গৰ্ভৰ এতিয়া আন এটা হৰু প্ৰাণে কিতাপী লৈছে আহুনা বৰখা হেতিয়া একো বেয়া হোৱা নাই তুমি এবৰচনটো কৰাই দিয়া নাই ৰক্তিম এইটো মই কেতিয়াও কৰিব নোৱাৰো তুমি যদি এইটো সন্তানক বুলি ভাবিছা তেতিয়া মোৰ আৰু মোৰ সন্তানৰ বুজা তুমি ল'ব নালাগে হেনেও এজন বিশ্বাসঘাতকৰ লগত মই থাকিব নোৱাৰো মই গুচি যাম ক'ৰবালে মোৰ সন্তানক মই নিজে ডাঙৰ কৰিম অকলে তুমি ক'তো যাব নালাগে বৰষা মই গুচি যাম এইখন ঘৰৰ পৰা তুমি যদি মোৰ কথা নামানাই মোৰ লগত থাকিবলৈ ইচ্ছা নকৰা তেন্তে মই ইয়াত নাথাকো থাকা তুমি তোমাৰ সন্তানক লৈ তুমি সঁচাকৈ গুচি গলা তাকো মোক এইটো অৱস্থাত এৰি থৈ আৰু তুমি মোৰ লগত থাকিবাই বা কিয় তোমাৰ নিজৰ পত্নী আছে সন্তান আছে মইতো তোমাৰ কাৰণে মাত্ৰ এটা খেলনা হৈ ৰলো উপচাই আমাৰ মাজৰ মৰম ভাল পোৱাবোৰ আৰু গভীৰ কৰি তুলিব ৰক্তিম বোলাটো দেখোন বহুত খঙত ওলাই গল আৰু যাওঁতে কাৰোবাক কৈ থৈ গৈছে সি বোলে আৰু কেতিয়াও ঘূৰি নাহে সি যদি ঘূৰিয়ে নাহে তেন্তে মোক ভাড়া কিনি দিব কি হল একো নামাদে কিয় মুখেৰে তাই ফোন কৰি মাতা এতিয়াই মোক ভাড়াটো দি সি কলৈ যাই গৈ থাকক

কিমান মোৰ পইচা তুমি কৰ পৰা যোগাৰ কৰিবা ভাড়া দিবলে মই বাৰু বাদেই দিছো সেইখিনি ভাড়া তুমি বেলেগ ঠিকনা এটা বিচাৰি লোৱা বাৰু ৰখা যেতিয়া জীৱনলৈ কষ্ট আহে সকলো ফালৰ পৰাই আহে গৰ্ভতে কণমানি সন্তানটো লৈ মই বাৰু এতিয়া কলৈ যাম কিন্তু মইতো যাবই লাগিব যিমান সোনকালে পাৰো বেলেগ ঠিকনা এটা উলিয়াব লাগিব এদিন মোৰ জীৱনলৈ এইটো দিনো আহিব মই কেতিয়াও কল্পনা কৰা নাছিলো কলৈ যাওঁ কি কৰোঁ একো ভাবিয়ে পোৱা নাই

দেমাৰিয়ে যনি হে উঠানিলা কি আমাৰ ঘৰলে নাই নাই বাইদেউ মোৰ কোনো বেমাৰ সেমা নাই তেন্তে এনেকৈ ন মাজে মাজে ৰৈ থাকা কিয় কাপো লড়া কৰিবা আকো আচলতে বাইদেউ আপোনাকে কি কথা কব আছিল মই মানে বাইদেউ মই গুৰ্গৱতী হয় আৰু সন্তান গাত থাকিলে অলপটো গাছা বেয়া লাগে আপুনিটো জানে বৈ কি তুমিটো আমালে হয় তুমি এইটো কথা আমাৰ আগতেই কব লাগিছিল ইমান দিন কিয়

এতিয়া যদি তুমি কামেই কৰিব নোৱাৰা তেতিয়া থাকি আৰু কি কৰিবা বাইদেউ এনেকৈ নকব মই মইনো ক'লৈ যাম বাৰু আপুনি যদি মোক এইখন ঘৰৰ পৰা উলিয়াই দিয়ে আৰু আপুনি চিন্তা নকৰিব মই এনেকৈ কাম কৰিব পাৰিম কিন্তু বৰষা তুমিতো কৈছিলা তোমাৰ মানুহজনে তোমাক এৰি থৈ গুচি গ'ল তেন্তে এই সন্তানটো ৰাখি তুমি কি কৰিবা তুমি অকলশৰীয়া মানুহ তোমাৰ নিজৰে থাকিবলৈ ঠাই নাই এই সন্তানটো পৃথিৱীলৈ আনি তুমি কি কৰিবা তাতকৈ তুমি এই সন্তানটো এতিয়াই নষ্ট কৰি নিদিয়া কিয় নাই বাইদেউ সেইটো কাম মই কেতিয়াও কৰিব নোৱাৰোঁ এইখন পৃথিৱীত আৰু অকলশৰীয়া মাতৃ বহুত আছে বাইদেউ তেওঁলোকে যেনেকৈ নিজৰ সন্তানক ডাঙৰ কৰে মই তেনেকেই কৰিম জানো পাই তুমি যি ভাল দেখা কৰা আৰু কিন্তু তোমাক মই কৈ দিছো কামত যাতে মই খেলি মেলি নাপাওঁ নাপায় বাইদেউ একো খেলি মেলি নাপায় আপুনি চিন্তা নকৰিব এই বৰষা বোলাজনী আকৌ প্ৰেগনেণ্টহে ওলালে কি কৰোঁ বাৰু এতিয়া এজনীক ৰাখোঁ নে উলিয়াই দিওঁ কি হ'ল তুমি কি চিন্তা কৰি আছা আৰু ইমান খঙত আছা যে

কেইদিনমান এনেকৈ ৰাখা আৰু যেতিয়া সন্তান হোৱাৰ সময় হব তেতিয়া উলিয়াই দিলে হব আ ঠিকে কৈছে আপুনি লৰাছনি হোৱা আগে আগে উলিয়াই দিলে হব অ হেতু কৰাই ভাল হব দাদা বাইদেউ আপোনালোকে মোৰ লগত এনেকুৱা কি কৰিছে ইমান দিনৰ পৰা মই ইয়াতে আছিলো হাজাৰ কষ্ট হলে গুটে ঘৰখনৰ কামবোৰ মই এনেকৈ কৰো মোৰ কামৰ জানি কিবা খেলি মেলি পাইছিল আপুনি বাইদেউ তেতিয়া আপুনি মোক কিয় উলিয়াই দিছে বাৰু সাবাৰখা আমি তো কামৰ ঘৰ কাম কৰিবলৈ লৈ আহিছিলোঁ কিন্তু তোৰ ল'ৰা ছোৱালী হ'লে দেখোন আমিহে তোৰ কাম কৰিব লাগিব তাকো ল'ৰা ছোৱালী হোৱাৰ সময়ত খৰচ পাতিবোৰ আছে সেইবোৰ আমি কিয় উঠাম বাৰু অঁ তাৰ মানে সেইটো কথা বাইদেউ কিন্তু বাইদেউ আপোনালোকে নিজৰ পইচা দিব নালাগে নহয় ইমান মাহৰ পৰা যে মই এইখন ঘৰত কাম কৰি আছোঁ তাৰ বিনিময়ত কিবা এটা দিলেই হ'ব আৰু বাইদেউ ডক্টৰে মোক কৈছে নৰ্মেল ডেলিভাৰীয়ে হ'ব বোলে নৰ্মেল হ'লেতো ইমান পইচা খৰচ নহয় বাইদেউ আৰু কামৰ কথা আপুনি চিন্তা নকৰিব বাইদেউ মই কাম কৰিব পাৰিম সৰু ছোৱালী তই কিহৰ পইচাৰ কথা কৈছ তোক থাকিবলৈ জেগা দিছো খাবলৈ দিছো আকৌ কিহৰ পইচা আপোনালোকৰ মনত যদি এইবোৰে আছিলে তেন্তে কিছুদিন আগতেই মোক উলিয়াই দিব লাগিছিলে এতিয়া আৰু দুই তিনিদিন পিছতে মোৰ সন্তান হ'বলৈ গৈ আছে আপোনালোকে এনেকুৱা অৱস্থাত মোক সেইখন ঘৰৰ পৰা উলিয়াই দিছে মানৱতাৰ খাতিৰত হ'লেও অলপ দয়া কৰক বাইদেউ মই কলৈ যাম বাৰু আই তোক বাৰে বাৰে কিমান ক'ব লাগে আৰু যলৈ যাওঁ গৈ থাক কিন্তু মানুহ সেইটিহে চিনি পাইছো মই দাদা বাইদেউ ভগৱানে আপোনালোকৰ মংগল কৰক গল যেনিবা দেই আপত যদি আঁতৰিলে ভালেই হল দিয়া বিনা পইচাতে কেইমাহ মানৰ কাৰণে কটাব পাৰিলো অ সেইটো হয় বাৰু পইচা পাতি দিব লগা নহল